ছাত্রছাত্রী সকল, আজিও তোমালোকৰ বাবে কেইটামান এম চি কিউ লৈ আহিছো। প্রথম অধ্যায়ৰ চোৱা, প্রথমত কি দিয়া আছে, তলৰ কোণটো 867 আৰু 255ৰ গখাউ হ'ব। তো যেহেতু আমাক গখাউৰ কথা কৈছে, ইয়াতে চাৰিটা অপচন দিয়া আছে, কোনটো কাৰেক্ট আনসাৰ হ'ব সেইটো আমি চাম। সো এই দুটা সংখ্যা আমি উৎপাদকত ভাঙি দিম। সো এই দুটা সংখ্যা কিহেৰে হৰণ যায়, তিনিৰে হৰণ যায়, জানে নাই? চোৱা, প্ৰথমত আমি এইটক হৰণ কৰিম। এইটো থ্ৰী কিমান বাৰ যায়, দুইবাৰ যাব। কিমান থাকিল বাকী, টু থাকিল। টু আমি ছয়ৰ আগত বহাই দিম, কিমান হ'ব, 26 হ'ব। ইয়াতে বহাই দিলে 26 হ'ব। 26ত থ্ৰী কিমান বাৰ যাব, এইট বাৰ যাব। আকৌ কিমান বাকী থাকিল, টু বাকী থাকিল। 26 আছিল, টু বাকী থাকিল। টু আকৌ আমি ছেভেনৰ আগত বহাই দিম, কিমান হ'ব, 27 হ'ব। এতিয়া 27ত থ্ৰী কিমান বাৰ যাব, নাইন বাৰ যাব। এতিয়া আকৌ এইটো আমি হৰণ কৰিম, 25 লৈ লোৱা। 25ত থ্ৰী কিমান বাৰ যায়, এইট বাৰ যাব। কিমান থাকিল, ওৱান বাকী থাকিল। ওৱান ফাইভৰ আগত বহাই দিয়া, কিমান হ'ব, 15। 15ত থ্ৰী কিমান বাৰ যাব, ফাইভ বাৰ যাব। আকৌ আমি হৰণ কৰিম, 289ত এই এই দুটা এতিয়া কিমানেৰে যায়, 17ৰে হৰণ যাব। 289ত 17 কিমান বাৰ যায়, 17 বাৰ যাব। আৰু 85ত 17 কিমান বাৰ যাব, ফাইভ বাৰ যাব। গতিকে এতিয়া চোৱা, দুটা সংখ্যা, এই দুটা সংখ্যা কি কি সংখ্যাৰে হৰণ গৈছে, চোৱা ইয়াতে 3 আৰু 17। গতিকে এই দুটা পূৰণ কৰি আমি যিমান পাম সেইটোৱে হ'ব গ হ'ব। গতিকে কিমান হ'ব, 3 × 17। 3 × 17 কিমান হয়, 51। গতিকে অপশ্যন ডি টো হ'ব কাৰেক্ট আনচাৰ। গতিকে আমি পলম নকৰি দ্বিতীয় কোৱেশ্যন লৈ যাওঁ। কোৱেশ্যনত কি কৈছে, যে তলৰ বাস্তৱ সংখ্যাবোৰৰ কোনটো দশমিক বিস্তৃতি হাবদি। এতিয়া চোৱাচোন, হাবদিটো, হাবদি কি আছিল, যে হৰৰ মৌলিক উৎপাদিকৰণৰ আৰ্হি এইটো হ'ব লাগিব, 2 to the power n × 5 to the power m আৰ্হি। ঠিক আছে, এতিয়া চোৱাচোন, এইটোতো অপৰিমেয়, এইটোতো হ'বই নোৱাৰে। কি কাৰণে, কাৰণ অপৰিমেয় সংখ্যাৰ হৰ পৰিমেয় আমি এইটো আৰ্হিত কৰিব নোৱাৰি। ইয়াতে চোৱা, এইটো হৰ পৰি হৰৰ মৌলিক উৎপাদনকাৰ আৰ্হি এইটো হ'ব, কিন্তু ইয়াতে ওপৰত চোৱা এইটো অপৰিমেয়, গতিকে আমি এইটো দিব নোৱাৰিম। এতিয়া চোৱা, এইটো এইটোৰ হৰৰ মৌলিক উৎপাদনকাৰ আৰ্হিত নাই, কাৰণ ইয়াতে 7 to the power 5 আছে, গতিকে এইটো নহয়। এতিয়া চোৱাচোন, এইটো এইটো আমি দিব পাৰিম, কাৰণ এইটো কাৰেক্ট আনচাৰ কেনেকৈ হ'ল, চোৱা, এইটো 2 to the power 5 × 5 to the power কিমান দি আছে, ইয়াতে 1, অৰ্থাৎ আমি হৰৰ মৌলিক উৎপাদিকৰণৰ আৰ্হি 2 to the power n × 5 to the power m আছে, গতিকে আমি অপশ্যন ডি টো দিম কাৰেক্ট আনচাৰ। অ'কে, এতিয়া চোৱা পিছৰ কুৱেশ্যনটো কি আছে, চোৱা কুৱেশ্যনটো কি কৈছে, তলৰ কোণটো পৰিমেয় সংখ্যা। এতিয়া চোৱাচোন, আমি এনেই জানো যে ৰুট টু অপৰিমেয়, গতিকে এইটো নহয়। ৰুট থ্ৰী অপৰিমেয়, গতিকে অপশ্যন বিও নহয়। এতিয়া ৰুট ফাইভ টো আমি অপৰিমেয় বুলি জানো, গতিকে অপশ্যন কোনটো ৰাইট হ'ব, অপশ্যন চি। কেনেকৈ ৰাইট হ'ল, চোৱা, ৰুট ফাইভ, ৰুট কিমান দিয়া আছে, 4, ইয়াৰে বৰ্গমূল কিমান দিয়া আছে, 2, গতিকে টুক আমি কি বুলি ক'ম, পৰিমেয় সংখ্যা, গতিকে অপশ্যন চি টো হ'ব কাৰেক্ট আনচাৰ। এতিয়া চোৱা দ্বিতীয় পিছৰ কুৱেশ্যনটো, চোৱা কুৱেশ্যনটো কি আছে, তলৰ কোণটো সংখ্যা অপৰিমেয়। এতিয়া চোৱা, প্ৰথমটো অপশ্যনত দিয়া আছে, এইটো কিমান দিয়া আছে, 0.142857, আকৌ ৰিপিট কৰি দিয়া আছে 142857, এনেকৈ ডট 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 দিয়া আছে, কাৰণ এই যে এইখিনি 142857 বাৰে বাৰে কিমান আছে, পুনৰাবৃত্তি আছে, গতিকে এনেকুৱা সংখ্যাক আমি পি বাই কিউ আৰ্হিত আনিছিলোঁ, ক্লাছ নাইনত আমি পঢ়িছোঁ। ঠিক আছে, গতিকে আমি এই অপশ্যনটো দিব নোৱাৰিম, কাৰণ এইটো পৰিমেয় সংখ্যা হ'ব। ইয়াতে ইয়াত 22/7, আমি জানো এইটো পাইৰ মান, কিন্তু ইয়াতে চোৱা, এইটো ইয়াতে পি বাই কিউ আৰ্হিত আছে, গতিকে এইটো আমি পৰিমেয় বুলি ক'ম। কিন্তু ইয়াতে চোৱা, ডি নাম্বাৰ অপশ্যনটো কিমান দিয়া আছে, 4 √4/11, ইয়াতে 4
4 ৰ বৰ্গমূল কিমান দিছে 2 তলত কিমান দিছে 11 গতিকে এই 2 p বাই q আৰ ইত আছে গতিকে এই 2 কি হ'ব পৰিমেয় অংগা কিন্তু অপৰিমেয় কোনটো হ'ব অপচন সি কাৰণ আমি জানো পাই অপৰিমেয় যদি তোমালোকে ডাইৰেক্ট দিব পাৰা যে পাই অপৰিমেয় বুলি জানো গতিকে আমি ডাইৰেক্ট অপচন পাই দিম অপচন সি 2 দিয়া আছে যেটো পাই দিয়া আছে গতিকে পাই আমি কারেক্ট আনসার দিম এতিয়া সব পিছৰ কোশ্চেনটো So, a question to the answer, solar contour porimai honka. Etia, a site option of contour porimai hova to amisam. So, a yate, three oporimai gotike two porimai no hobo. Option C the answer, pi, a two oporimai gotikami, a two divonuanim. Yate of two plus root three to the answer oporimai gotik, a two no hobo option contour hobo, option B, kenekoi hal porimai, so a. Yate diase root 3 tolot kiman diase root 27 etia root 3 diase yate root 27 jitu ase etu ami enikoi bhangi dibo paru 3 into eto jwa direct ami 3 square into kiman dim 3 3 square korile 9 aru 3 puron korile kiman hobo 27 etia jwa yare square root cancel goi upor root 3 ase square root cancel goi 3 to bahir le ulai hebo আৰু ইয়াতে a2 root 3 ওপৰত root 2 এই 3 ৰ ওপৰত root 2 থাকি যাব গতিকে ইয়াতে a2 root 3 a2 root 3 আমি কেনসেল কৰি দিব পাৰো ওপৰত কিমান থাকিব 1 গতিকে 1 বাই তলত কিমান দি আছে 3 গতিকে এটো p বাই q আৰ হিত আছে গতিকে আমি অপচন b2 কৰেক্ট আনসার বুলি দিব লাগিব এটো হ'ব পৰিমেয় সংখ্যা